বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহমানৰ সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কটা গেছ কেকাৰ অসমতো ৰেঞ্জ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য হবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহমানৰ সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কটা গেছ কেকাৰ অসমতো ৰেঞ্জ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য হবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ
আজিকালি হয় ইন্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপি প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহনৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথা গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইন্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপি প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহনৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথা গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইন্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপি প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ
আকৌ এবাৰ মোদী চৰকাৰ লুই তাৰু বৰা কৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহনাৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথা গেছ কেকাৰ অসমতো ৰেমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপি প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুই তাৰু বৰা কৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহনাৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথা গেছ কেকাৰ অসমতো ৰেমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপি প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুই তাৰু বৰা কৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল
ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজলিল প্ৰাপ্যখনৰ সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথা গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইত আৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজলিল প্ৰাপ্যখনৰ সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথা গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইত আৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল
পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আদৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহনৰে সোধা কণ্ঠক চৰ্দাৰে সোঁৱৰিল লেপেট কটাত গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপি প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইত আৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আদৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহনৰে সোধা কণ্ঠক চৰ্দাৰে সোঁৱৰিল মোদী চৰকাৰ ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আদৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহনৰে সোধা কণ্ঠক চৰ্দাৰে সোঁৱৰিল লেপেট কটাত
আজিকালি হয় ইন্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপি প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰাপ্যসন্মানেৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথা গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইন্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপি প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰাপ্যসন্মানেৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথা গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইন্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপি প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ
আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনতাকো ভোট দিবলে লোকে লোকাৰণ্য চকৰি খেলপথাৰৰ পৰা হাজাৰ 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 লোকে অংশগ্ৰহণ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাজীয়ে এতিয়া এটা ঐতিহাসিক ৰেলীৰ ৰূপত পৰিগণিত হ'ব যোৱাটো সময়ত আমি ডিব্ৰুগড় চহৰত কেতিয়া